এইবিলাক আপোনালোকে কংগ্ৰেছ কংগ্ৰেছ বনাই থাকে, এইকেইজন কংগ্ৰেছৰ শাৰীত নথব, যে এইবিলাক সব আমাৰে ভাই ককা, ইয়াত একো বাকী একো নাই। বিজেপি কংগ্ৰেছত ককাৰ ভাৰ নাট, কল্পনা কৰক অমিতাভ বচ্চনৰ ঠাইত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আৰু শশী কাপুৰৰ ঠাইত ভূপেন বৰা, দিৱাৰ চিনেমাৰ এই জনপ্ৰিয় দৃশ্যটোৰ এতিয়া পুনৰ নিৰ্মাণ কৰি উলিয়াইছে ভূপেন বৰাই। আজ মেৰে পাছ বিল্ডিং হে, প্ৰপাৰ্টি হে, বেংক বেলেঞ্চ হে, বংলা হে, গাড়ী হে, ক্যা হে তোমাৰে পাছ? মেৰে পাছ মাল। অমিতাভ বচ্চন আৰু শশী কাপুৰ ককাই ভাই দিৱাৰ চিনেমাত, এতিয়া আমাৰ মুখ্যমন্ত্ৰী আমাক কি কয়, কেনেকুৱা ককাই ভাই? তেওঁ এতিয়া ক'ব অমিতাভ বচ্চনৰ ভাষাত যে মোৰ বাগান আছে, মোৰ হোটেল আছে, মোৰ টিভি চেনেল আছে, মোৰ পেপাৰ আছে, মোৰ পাৱাৰ আছে, মোৰ বেংক বেলেঞ্চ আছে। ভূপেন বৰা কি আছে? মোৰ লগত অসমীয়া আইৰ আশীৰ্বাদ আছে, অসমীয়া মানুহৰ আশীৰ্বাদ আছে। ৰাজনীতিৰ মাজত এইবোৰ কাহিনী ক'ৰ পৰা ওলাল? কবিতা এৰি নাটক চিনেমাত ধৰিছে নেকি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই? মোৰ লগত অসমীয়া আইৰ আশীৰ্বাদ আছে। কেতিয়াবা মহাভাৰত, কেতিয়াবা বলিউড চিনেমা, বিভিন্ন প্ৰসংগ আনি চৰ্চা ৰখাল কৰি পেলোৱাত লাজবাব ভূপেন বৰা। কোনোবা ডিব্ৰুগড় আহিলে বাগান এখন কিনি থৈ যায়। দেওবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছক কৈছিল বিজেপিৰ ভাই ককাই বুলি, যে এইবিলাক সব আমাৰে ভাই ককা, ইয়াত একো বাকী একো নাই। তাৰ এই প্ৰসংগ আনি ভূপেন বৰাই এৰিলে দিবাৰৰ বচন, মাকো নবদলাও, ভণ্টিকো নবদলাও, অমিতাভ বচ্চন আৰু শশী কাপুৰ ককাই ভাই দিৱাৰ চিনেমা। তেওঁলোকে কংগ্ৰেছ কংগ্ৰেছ বনাই থাকে, এইকেইজন কংগ্ৰেছৰ শাৰীত নথব, যে এইবিলাক সব আমাৰে ভাই ককা, এতিয়া আমাৰ মুখ্যমন্ত্ৰী আমাক কি কয়, কেনেকুৱা ককাই ভাই? তেওঁ এতিয়া ক'ব অমিতাভ বচ্চনৰ ভাষাত যে মোৰ বাগান আছে, মোৰ হোটেল আছে, মোৰ টিভি চেনেল আছে, মোৰ পেপাৰ আছে, মোৰ পাৱাৰ আছে, মোৰ বেংক বেলেঞ্চ আছে। ভূপেন বৰা কি আছে? মোৰ লগত অসমীয়া আইৰ আশীৰ্বাদ আছে, অসমীয়া মানুহৰ আশীৰ্বাদ আছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কটাক্ষ কৰি আৰু ক'লে, মই পোৱা গামোচাৰে বাগিচাৰ বনোৱাৰ চকুলো মচো। মুখ্যমন্ত্ৰী বাগিচালৈ আহিলে বাগিচাখনেই কিনি থৈ যায়। বাগানে বাগানে মোক দিয়া গামোচাৰে মই চাহ বাগানৰ শ্ৰমিকৰ চকু পানী মচি আছো। আৰু কোনোবা ডিব্ৰুগড়লৈ আহিলে ৰিচৰ্ট এটা কিনি থৈ যায়, কোনোবা ডিব্ৰুগড় আহিলে বাগান এখন কিনি থৈ যায়। পাৰ্থক্য আছে ককাই ভাইৰ মাজত। আমি ধনৰ সৰ্বস্ব, ক্ষমতাৰ সৰ্বস্ব ৰাজনীতিত বিশ্বাস নকৰোঁ, আমি নীতি আদৰ্শ আৰু মূল্যবোধৰ ৰাজনীতিত বিশ্বাস কৰোঁ। ইফালে কেৱল ভূপেন বৰাই নহয়, মুখ্যমন্ত্ৰীয়ে কোৱা ভাই ককাইৰ প্ৰসংগৰ চৰ্চাই প্ৰতিক্ৰিয়াশীল কৰি তুলিছে আন আন কংগ্ৰেছী বিধায়ককো। বিধায়ক আব্দুল ৰচিদ মণ্ডলে ক'লে, মুখ্যমন্ত্ৰী কংগ্ৰেছীয়ে কেৱল বিজেপিলৈ ট্ৰেন্সফাৰ হৈছে। দীর্ঘদিন তেওঁ কংগ্রেসের পরাই প্রতিষ্ঠিত হয়েছিল, আজি তাদের বিজেপিতে গেছে, ভাল কথা, তার মুখ্যমন্ত্রী হয়েছে, কিন্তু তোর পরিচয়টা ওপর প্রায় মুখ্যমন্ত্রী তো পরিচয় তার আগে তো 15 বছর পর মন্ত্রী থাকে। গতি ডক্টর হিমন্ত বিশ্ব শর্মার পরিচয় কংগ্রেসে করাই দিছে, পরিচিত না প্রতিষ্ঠিত নাম জাস্ট ট্রান্সফার হয়েছে বিজেপি। আজ মেরে পাশ বিল্ডিং হ্যাঁ, প্রপার্টি হ্যাঁ, ব্যাংক ব্যালেন্স হ্যাঁ, বাংলা হ্যাঁ, গাড়ি হ্যাঁ, ক্যা তোমার পাশ? কংগ্ৰেছ এএফডিএফ বিজেপিৰ মাজত ঘনিষ্ঠতাক লৈ ঠাট্টামচ কৰা চুপতি চলি অহাৰ পিছত এতিয়া কংগ্ৰেছ বিজেপিৰ ভাই ককাৰ চুপতি ৰখাল হৈ পৰিছে ৰাজনৈতিক মহলত। চৰকাৰৰ বাবেও এয়া ভাল, কিয়নো এনেকুৱা চুপতি চলি থাকিলে জনতাইও পাহৰি থাকিব পাৰে বিভিন্ন জ্বলন্ত সমস্যাই দিয়া যাতনা। জেছিম আহমেদ আৰু ৰাজু বৰাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। যে এইবিলাক সব আমাৰে ভাই ককা, তেওঁ এতিয়া ক'ব অমিতাভ বচ্চনৰ ভাষাত যে মোৰ বাগান আছে, মোৰ হোটেল আছে, ভূপেন বৰা কি আছে? মেৰে পাছ মাল।